নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজি জন্মাষ্টমীৰ দিনা মাত্ৰ 10 টকা খৰচ কৰি ঘৰলৈ আনক এই এটা বস্তু। টকা পইচা অহাৰ লগতে যিকোনো মনোকামনাও পূৰ্ণ হ'ব। বন্ধু বান্ধৱীসকল, দুষ্টক দমন আৰু ভক্তক ৰক্ষা কৰিবৰ বাবে এই ভাদ মাহৰ কৃষ্ণ পক্ষৰ অষ্টমী তিথিত ৰোহিণী নক্ষত্ৰত বসুদেৱ আৰু দৈৱকীৰ অষ্টম সন্তানৰূপে জন্মগ্ৰহণ কৰিছিল ভগৱান শ্ৰীকৃষ্ণই। ভগৱান শ্ৰীকৃষ্ণৰ জন্মতিথিক জন্মাষ্টমী হিচাপে পালন কৰা হয়। শাস্ত্ৰ অনুসৰি জন্মাষ্টমীৰ এই পবিত্ৰ দিনটোত যদি কিছুমান বিশেষ বস্তু ঘৰলৈ আনিব পৰা যায় তেন্তে ঘৰলৈ সুসমৃদ্ধি আহে, দৰিদ্ৰতা দূৰ হোৱাৰ লগতে ঘৰখনত পজিটিভ ঊৰ্জা বৃদ্ধি পায়। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'ত জন্মাষ্টমীৰ দিনা কি বস্তু অনা অত্যন্ত শুভ মনা হয় সেই বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক জন্মাষ্টমীৰ দিনা কি বস্তু ঘৰলৈ অনা অত্যন্ত শুভ। 1 নম্বৰতে, জন্মাষ্টমীৰ দিনা মৌৰাৰ পাখি ঘৰলৈ আনিলে সুখ শান্তিৰে ভৰি পৰে, ঘৰলৈ কেতিয়াও অমংগল নাহে, পজিটিভ ঊৰ্জাৰ বৃদ্ধি পায়। এই মৌৰা পাখি ঘৰলৈ আনি প্ৰথমে অকণমান গংগাজল ছটিয়াই শুদ্ধ কৰি ল'ব, ইয়াৰ পাছত আপোনাৰ গোঁসাই ঘৰত ৰাখিব। 2 নম্বৰতে, ঘৰত যদি ৰাধা কৃষ্ণৰ ফটো বা মূৰ্তি নাই তেন্তে জন্মাষ্টমীৰ দিনা এই ৰাধা কৃষ্ণৰ ফটো ঘৰলৈ অনা অত্যন্ত শুভ মনা হয়, ইয়াৰ ফলত বৈবাহিক জীৱন সুখৰ হয়। 3 নম্বৰতে, ভগৱান কৃষ্ণৰ প্ৰিয় বাঁহী জন্মাষ্টমীৰ দিনা ঘৰলৈ আনিলে সকলো সংকটৰ পৰা মুক্তি মিলে আৰু সম্বন্ধসমূহ মধুৰ হৈ উঠে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল? যদিহে ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব ওম নমো ভগৱতে বাসুদেৱায় নমঃ। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।